মৰাণত নাগৰিকত্ব সংশোধনী আইন বাতিলৰ দাবীত প্ৰতিবাদ অব্যাহত। নাগৰিকত্ব সংশোধনী আইন কাৰ বিৰুদ্ধে আজিও মৰাণত সদ অসম ছাত্ৰ সন্থা আৰু 30 জনগোষ্ঠীয় সংগঠনৰ আহ্বানত মৰাণ ৰাইডাং উচ্চ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত ৰাইডাং আৰু ফটিকাচোৱা প্ৰাথমিক গোট ছাত্ৰ সন্থা উদ্যোগত আৰু বৃহত্তৰ ৰাইডঙীয়া ফটিকাচোৱা আৰু আমগুৰি বাসী ৰাইজৰ সহযোগত আজি এক গণবিক্ষোভ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে। মৰাণ আঞ্চলিক ছাত্ৰ সন্থাৰ সম্পাদক অবিনাশ শৰ্মা হাত ধৰা প্ৰতিবাদী অনুষ্ঠানৰ ডক্টৰ যতীন চুতীয়া, পবিত্ৰ চুতীয়া, হেমপ্ৰভা চুতীয়া, জ্ঞানেন্দ্ৰ চুতীয়া, তুলসী দাস, বাৰ্বী ৰাজখোৱা, নবীন গগৈ, সাংবাদিক যদুনাথ পুৰীকে আদি কৰি প্ৰমুখ্য কৰি ভালে সংখ্যক বিশিষ্ট ব্যক্তিয়ে কা বিৰুদ্ধে বক্তব্য ৰাখে। মোৰ ভুল হ'ল বুলি ক'ব ক'লে হ'বনে বাৰু? কিবা সময় নাথাকে আৰু, আৰু বেছি সময় নলওঁ। আমাৰ আকৌ এই নামঘৰত অধিৱেশন হৈ আছে, তাতো সেই কাম আছিল সকলো মিটিং। গতিকে মই সকলোলৈকে পুনৰবাৰ লগ ধৰাইছোঁ আৰু আঞ্চলিক ছাত্ৰসন্থাৰ লগতে যিসকল আমাৰ জ্যেষ্ঠ নাগৰিক ইয়াত উপস্থিত হৈছে, স্কুলৰ শিক্ষক শিক্ষয়িত্ৰীসকল আছে আৰু আমাৰ গাঁৱৰ আমি দেখিলোঁ 79ৰ পৰা কি হৈ আছে আমি লক্ষ্য কৰিছোঁ। মই সেইকাৰণে কোনো এটা দলৰ সদস্য নহয়, তাতে বৰঙণি মোৰ নাই। যিফালে শূন্য কৰোঁ তেতিয়াহ'লে আমাক কোনো ৰক্ষা কৰিব নোৱাৰে, কোনো চৰকাৰে ৰক্ষা কৰিব নোৱাৰে যদি তেওঁলোকে প্ৰতিশ্ৰুতি দিয়া মতে কাম নকৰে। সেইবিলাক কথা আপোনালোকে বুজি চাওক, পঢ়ি চাওক। অলপ বা মুছলমানেই হওক, খ্ৰীষ্টিয়ানেই হওক বা জৈনেই হওক, যি বিদেশী সি বিদেশী, আৰু এইখন অসম বিদেশীৰ কোনো চৰণীয়া পথাৰ নহয়, বিদেশীৰ কাৰণে কোনো এইটো ডাষ্টবিন নহয়। অসমীয়া মানুহক ইয়াত সংখ্যালঘিষ্ঠ কৰাৰ যি ষড়যন্ত্ৰ চৰকাৰে কৰিছে আমি মানি নলওঁ। আমাৰ বক্তব্য ৰখাৰ ফেচবুক, টুইটাৰ বা বিভিন্ন ছ'চিয়েল মিডিয়াতো আমি আমাৰ মন্তব্য কৰাৰ ক্ষেত্ৰত যথেষ্ট নিষেধাজ্ঞা জাৰি কৰিছে। এখন স্বাধীন দেশত এখন সংবিধান থকাৰ পিছত আমাৰ বাক স্বাধীনতা ইয়াত ৰুদ্ধ কৰা হৈছে, আমাৰ কলমৰ স্বাধীনতা ৰুদ্ধ কৰা হৈছে। গতিকে আমি এইবিলাকৰ বিপৰীতেও জাতিৰ স্বাৰ্থত জাতিৰ লগত আমি সহমতত উপনীত হৈছোঁ। গতিকে আমি এটা কথাই জানো, অসমত কোনো পৰ্যায়ে আমি বাংলাদেশীক সংস্থাপিত হ'বলৈ নিদিওঁ। দ্বিতীয়টো হৈছে বিভাজন। আমাৰ মাজৰ ভাগ ভাগ সৃষ্টি কৰি আমাৰ অসমত বসবাস কৰা বিভিন্ন জাতি, জনগোষ্ঠী, ভাষা ভাষী, ধৰ্মাৱলম্বী সম্প্ৰদায়ৰ মাজত যি একত্ৰিত এটা এডাল এনাজৰি আছে, সেই এনাজৰিটো ভাঙি চুৰমাৰ কৰিবৰ কাৰণে দিল্লী আৰু দিছপুৰে ষড়যন্ত্ৰ চলাইছে বিভাজন কৰি আমাৰ মাজত। আৰু তৃতীয়টো হৈছে প্ৰলোভন। এই আমাক টকা পইচা ইটো সিটো দি, আমাক টোপ দি আমাৰ এই আন্দোলনটো স্তব্ধ কৰিবৰ কাৰণে ষড়যন্ত্ৰ চলাইছে। কিন্তু ৰাইজ, আমি এটা কথা কওঁ, এই চৰকাৰে যে যি আমাক দিছে ৰাস্তা পদূলি ইটো সিটো টোপ, এইবিলাক কোনো পৈতৃক সম্পত্তি নহয় তেখেতলোকৰ। সৰ্বানন্দ সোণোৱাল আৰু হিমন্ত বিশ্ব শৰ্মাৰ পৈতৃক সম্পত্তিৰ পৰা আমাক এইবোৰ দিয়া নাই। এইখিনি আমাৰ ন্যায্য প্ৰাপ্য, এইখিনি আমি ল'ব লাগিব। ৰাইজে যে চৰকাৰে যি প্ৰলোভন দিছে, সেই প্ৰলোভন, সেই টোপ আমি গিলিম, আমি গিলিব লাগিব। কিন্তু আমি এনেকৈ গিলিব লাগিব, টোপো গিলিব লাগিব, আৰু সেই বৰশীৰ ৰছীডালো চিঙি পেলাই টোপ গিলি আমি টোপটো হজম কৰি দিব লাগিব, যাতে সেই টোপ দি, সেই প্ৰলোভন দি আমাৰ এই প্ৰতিবাদী কণ্ঠ যাতে ৰুদ্ধ কৰিব নোৱাৰে, তাৰ প্ৰতি আমি সজাগ আৰু সচেতন হ'ব লাগিব। আৰু এই যি কা বিৰোধী সংগ্ৰাম, সংশোধিত নাগৰিকত্ব আইন বাতিল নোহোৱা পৰ্যন্ত আমাৰ সংগ্ৰাম চলি আহ্বানত আঞ্চলিক ছাত্ৰ সন্থা অন্য ৰাইডঙীয়া ফটিকাচোৱা প্ৰাথমিক গোট ছাত্ৰ সন্থাৰ উদ্যোগত আজি ৰাইডঙীয়া উচ্চ মাধ্যমিক বিদ্যালয় খেলপথাৰত বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰিছে। আমাৰ স্পষ্ট কথা, সাম্প্ৰদায়িক, অসাংবিধানিক, জাতিধৰ্মী, নাগৰিকত্ব সংশোধন আইন 2019 যেতিয়ালৈকে কেন্দ্ৰীয় ৰাজ্য চৰকাৰে বাতিল নকৰে তেতিয়ালৈকে ছাত্ৰ সন্থাৰ ৰাইজৰ অবিৰত সংগ্ৰাম চলি থাকিব। তেওঁলোকে যিমানেই যিমানেই পৌঁছে ভৱিষ্যতৰ স্বাৰ্থত ছাত্ৰ আমাৰ উত্তৰ পুৰুষৰ স্বাৰ্থত ৰাইজ যেনেদৰে ওলাই আহিছে, গতিকে ৰাইজৰ প্ৰতি আমাৰ আহ্বান, ছাত্ৰ সন্থা উদ্যোগত ভৱিষ্যতে সমাহিত কৰিবলগীয়া গণতান্ত্ৰিক কাৰ্যবিলাকত মুখ্যমন্ত্ৰীৰ সহায় সহযোগিতা কামনা কৰিছোঁ। আৰু চৰকাৰলৈ আমাৰ স্পষ্ট আহ্বান, তেওঁলোকে জাতি ধ্বংসী আইনখন তেওঁলোকে প্ৰত্যাহাৰ কৰক, অন্যথা কিন্তু 2023 চনত ৰাইজে উচিত।